নমস্কার, এয়া হল নিউজ এইটিন অসম নর্থ ইষ্টৰ প্ৰাইম টাইম 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। আৰম্ভণিতে এটা ব্ৰেকিং নিউজ। মহানগৰীত এতিয়া ধাৰাবাহিক ডকাইতি সংঘটিত হৈছে। খ্ৰীষ্টান বস্তিৰ পিছত এইবাৰ ফটাখিলত দিন ডকাইতি। ফটাখিলত দুৰ্বৃত্তই লুটিলে 35 লাখ টকা। ফটাখিলৰ HDFC বেংকৰ সন্মুখত এই লুটপাত সংঘটিত হৈছে। এখন ইনোভা গাড়ীত আছিল টকাখিনি, গাড়ীখনত আছিল 40 লাখ টকা। লুটপাতৰ সময়ত গাড়ীত ৰৈ যায় 5 লাখ টকা। পানবজাৰৰ SBI আৰু বৰোদা বেংকৰ পৰা আনিছিল টকাখিনি। ব্যৱসায়ী ভৱেন্দ্ৰ পাল সিঙৰ আছিল টকাখিনি। সিঙৰ বাহন চালক আৰু এজন কৰ্মচাৰীয়ে বেংকৰ পৰা আনিছিল এই টকাখিনি। সেই সময়তেই কোলা ৰঙৰ পালচাৰ বাইকত অহা দুই দুৰ্বৃত্তই লুটি নিলে 35 লাখ টকা। আমি পুনৰ জনাইছোঁ, মহানগৰীত এতিয়া ধাৰাবাহিক ডকাইতি কাৰ্য সংঘটিত হ'ব ধৰিছে। খ্ৰীষ্টান বস্তিৰ পিছত এইবাৰ ফটাখিলত দিন ডকাইতিৰ এক ঘটনা। ফটাখিলত দুৰ্বৃত্তই লুটিলে 35 লাখ টকা। ফটাখিলৰ HDFC বেংকৰ সন্মুখতেই এই লুটপাতৰ ঘটনা সংঘটিত হৈছে। এখন ইনোভা গাড়ীত আছিল এই টকাখিনি, গাড়ীখনত আছিল 40 লাখ টকা। লুটপাতৰ সময়ত গাড়ীত ৰৈ যায় 5 লাখ টকা। সেয়েহে 35 লাখ টকা লুটিবলৈ সক্ষম হৈছে ডকাইতৰ দলে। পানবজাৰৰ SBI আৰু বৰোদা বেংকৰ পৰা আনিছিল এই টকাখিনি। ব্যৱসায়ী ভৱেন্দ্ৰ পাল সিঙৰ আছিল টকাখিনি। সিঙৰ বাহন চালক আৰু এজন কৰ্মচাৰীয়ে বেংকৰ পৰা আনিছিল টকাখিনি। কিন্তু সেই সময়তেই হঠাৎ কোলা ৰঙৰ পালচাৰ বাইকত অহা দুই দুৰ্বৃত্তই লুটি নিলে 35 লাখ টকা। সতনাম সিং বুলি এজন মানুহ আছিলে আৰু লগতে তেওঁৰ লগত আছিল এই তেওঁৰ লগত হানি সিং বুলি এজন মানুহ আছিলে। তেওঁলোকে ৰাতিপুৱা পইচা ওলাবলৈ আহিছিলে, বেংক অফ বৰোদা পশ্চিম বজাৰত আহিছিলে। তাত আহি পইচাটো উইথড্র কৰিলে তেওঁলোকে। তাৰপিছত তেওঁলোকৰ SBIত কাম আছিলে, পানবজাৰ বেংক SBI। সেই বেংকত তেওঁলোকে পইচাখিনি উইথড্র কৰিলে। উইথড্র কৰি যেতিয়া তেওঁলোকে ফাটাহিল আম্বাৰী থানা আণ্ডাৰত যোনটো ফাটাহিল আম্বাৰী কালাপাহাৰ জেগাটো পাৰ হৈ আছিলে, সেই পাৰ হৈ থাকোঁতে HDFC বেংক এটা আছিল কালাপাহাৰ, য'ত তেওঁ এটা কিবা নিজৰ পাৰ্চনেল কাম এটা আছিল। সেইটো কাৰণে তেওঁলোকে গাড়ীৰ পৰা নামি যেতিয়া বেংক HDFC বেংকলৈ গ'ল, তাত সেইটো সময়তে ড্ৰাইভাৰে গম নাপালে, ড্ৰাইভাৰ গাড়ীতে বহি আছিলে। হঠাতে কোনোবাই তেওঁ গাড়ী পিছফালৰ পৰা বেগটো লৈ গুচি গ'ল। তেওঁলোকে ব্যৱসায় কৰে, সতনাম সিংহ যোনে পইচা উইথড্র কৰিব আহিছিলে। হাইস্কুল আৰু হাই মাদ্ৰাছাৰ পিছত এইবাৰ চূড়ান্ত কৰা হ'ল উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ্থীৰ মূল্যায়নৰ ৰূপৰেখা। দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ গোট পৰীক্ষাৰ ফলাফলৰ ভিত্তিত নিৰ্ণয় কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত ফলাফল। ৰাজ্য চৰকাৰে গঠন কৰি দিয়া বিশেষজ্ঞ সমিতিয়ে ৰূপৰেখা তৈয়াৰ কৰি সাজু কৰিছে 8 পৃষ্ঠাজোৰা বিশেষ প্ৰতিবেদন। শীঘ্ৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ হাতত এই প্ৰতিবেদন দাখিল কৰিব বিশেষজ্ঞ কমিটিয়ে। বহিৰাজ্যৰ শিক্ষা বোৰ্ডৰ পদ্ধতি, CBSEৰ আৰ্হি আৰু শিক্ষাবিদৰ পৰামৰ্শৰ ভিত্তিত সাজু কৰা হৈছে এই প্ৰতিবেদন। সুকীয়া হ'ব কলা, বিজ্ঞান আৰু বাণিজ্য শাখাৰ মূল্যায়নৰ ব্যৱস্থা। ইপিনে কমিটিয়ে আগবঢ়োৱা প্ৰতিবেদনত সন্তুষ্ট নোহোৱা পৰীক্ষাৰ্থীয়ে বহিব পাৰিব পৰীক্ষাত। অৱশ্যে ইয়াৰ বাবে পৰিৱেশ পৰিস্থিতি স্বাভাৱিক হ'ব লাগিব। আনহাতে তিনি শাখাত প্ৰথম 10টা স্থান থকা নথকা সিদ্ধান্ত ৰাজ্য চৰকাৰলৈ আগবঢ়াইছে পৰামৰ্শ সমিতিয়ে। যিটো CBSE বা অন্যান্য ষ্টেট বোৰ্ডৰ যিটো মডেলিটিছ, সেই মডেলিটিছটোকে আমি আমাৰ ইয়াত খাপ খোৱা ধৰণে সজাই আমি এটা মডেলিটি আৰ্হি এটা প্ৰস্তুত কৰিছোঁ। আৰু মই ভাবোঁ যে আমাৰ আৰ্হিটো ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী হ'ব, তেওঁলোকৰ কাৰণে লাভজনক হ'ব বুলি আমি আশা কৰিছোঁ। 11-12 দুটা বছৰত, আৰু টেনতটো থাকিবই, ক্লাছ টেনতটো এই মডেলিটিছটো আহিবই, SSLC ফাইনেলৰ যিটো ৰিজাল্ট সেইটো থাকিব, প্লাছ 11-12 কণ্টিনিউৱাছ ইভালুৱেশ্যন। এনুৱেল ৰিজাল্ট, এনুৱেল পৰীক্ষাটো হোৱা নাই, কিন্তু অন্যান্য পৰীক্ষাবিলাক হৈছিল। আজি আমি প্ৰতিবন্ধ 4টা ষ্ট্ৰীম আছে, আৰ্ট, ছায়েন্স, কমাৰ্চ আৰু ভকেশ্যনেল। আৰু প্ৰতিটো ষ্ট্ৰীমৰ কাৰণে আমাৰ সুকীয়া পৰামৰ্শ আছে, সুকীয়া আমাৰ পৰামৰ্শ আছে, সেইমতে মূল্যায়ন কৰা হ'ব। অনুত্তীৰ্ণ সেইখিনিত NIPত গুচি যায়, নন ইনষ্টিটিউচনত গুচি যায়, তাৰ কাৰণে আমাৰ সুকীয়া নিৰ্দেশনা আছে। ছাত্ৰ ছাত্ৰীৰ মনত এক ধৰণৰ অসন্তুষ্টি আছিলে, মই ভাবোঁ এইবাৰ ভাৰতবৰ্ষৰ ক'তো পৰীক্ষা হোৱা নাই, আৰু তেওঁলোকে যি মেথড, যি পদ্ধতি অৱলম্বন কৰিছে, আমিও সেই পদ্ধতি অৱলম্বন কৰিছোঁ। গতিকে সেই পিনৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল কোনো কাৰণতে ক্ষতিগ্ৰস্ত হ'ব বুলি মই নাভাবোঁ। টংলা পৌৰসভাৰ চৰম দায়িত্বহীনতাৰ ফলত মৃত্যুমুখত পৰিছে বগলীকে ধৰি শ শ চৰাই।
পক্ষীকুলার নিধনযজ্ঞর পিছতে রাজ্যজুড়ি সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। ইপিনে ঘটনার তদন্তর বনমন্ত্রী পরিমল শুক্লবৈদ্যক নির্দেশ দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। পক্ষীকুলার নিধনযজ্ঞ, টংলা পৌরসভার চরম দায়িত্বহীনতা, শ শ বগলির মৃত্যু, বনমন্ত্রীর তদন্তর নির্দেশ মুখ্যমন্ত্রীর। ওদালগুড়ি জেলার টংলাত এটা চলিছে পক্ষীকুলার নিধনযজ্ঞ, কিন্তু কোনো চোরাং শিকারী নহয়। অভিযোগ উত্থাপন হয়েছে স্বয়ং টংলা পৌরসভার বিরুদ্ধে। টংলা পৌরসভার কাণ্ড জ্ঞানহীনতার ফলত মৃত্যুমুখত পরিছে বগলিকে ধরে শ শ চরাই। পক্ষীকুলার জীবনের প্রতি কোনো ধরনের আগ্রী চিন্তা নকরাকয়ে বাগজ কটার নির্দেশ পৌরসভার। অঞ্চলটোর বাগজ কাটি পেলার ফলত মৃত্যুমুখত পরিছে বগলিকে ধরে বিভিন্ন প্রজাতির চরাই, কিয়নো বছর বছর ধরে এই বাগজত বাহ হাজি আছিল পক্ষীকুলে। কিন্তু টংলা পৌরসভার হঠকারী সিদ্ধান্তর আজি অকাল মৃত্যুক আকোয়ালি লৈছে এই সমূহ চরাইয়ে। ইপিনে মাটিত সরি তিল তিলক মৃত্যুর ক্ষণ গণা চরাইর পোয়ালির আর্তনাতে কন্দুয়াইছে প্রকৃতিপ্রেমী তথা বিভিন্ন দল সংগঠনক। টংলা পৌরসভা এইটো কথা জানা উচিত যে বন্যপ্রাণী সংরক্ষণ করা প্রত্যেকজন ভারতীয়র সাংবিধানিক কর্তব্য। টংলা পৌরসভায় যদি বাঁহ গছ কাটি বলে অর্ডার দিছে, তেতিয়ালে তেওঁলোকে এইটাও চাব লাগিছিল সেই বাঁহ গছত অসংখ্য বনরিয়া চরাইর বাঁহ আছে। সেইকাৰণে টংলা পৌরসভা এই গর্হিত কাম করেছে আর ভারতের সংবিধান বিরোধী কাম করেছে। The municipality man cited the example of some disturbance, bad odor, smell, something like that, and they never considered the lives of so many innocent birds. এই হৃদয় বিদারক ঘটনাক লৈ এতিয়া সর্বত্রে সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। সকলে একমুখে গরিহণারি ঘটনার তদন্ত করে অভিযুক্ত বিষয়াক শাস্তি প্রদানের দাবি দল সংগঠনের। আজি টংলা পৌরসভায় এই ফরেস্ট ডিপার্টমেন্টের কথা নুশুনা কয়। ফরেস্ট ডিপার্টমেন্টে আমি জানা মানে জানাইছে যে এই টাইমট বাঁহ কাটিব নালাগে বা গছ কাটিব নালাগে, কিন্তু এই টাইমত কিয় হঠকারী সিদ্ধান্ত লৈ পেলায় ক্ষমতা অপব্যবহার করে কিয় এই গছ কাটিলে বা এই চৰাইখিনি বা এই জীবখিন কিয় হত্যা করলে উচ্চতম কর্তৃপক্ষকে আমি জানাব বিচাৰিছো যে ইয়ার উপরে এক উচিত তদন্ত হব লাগে। চৌদিশে তীব্র প্রতিক্রিয়া সৃষ্টি হওয়ার পিছতে ঘটনার তদন্ত করবলে বনমন্ত্রী পরিমল শুক্লবৈদ্যক নির্দেশ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। ইপিনে ঘটনাস্থলীত উপস্থিত হয়ে পক্ষীকুলক উদ্ধারের চেষ্টা জেলা উপায়ুক্ত পি উদয় প্রবীণর। আহত পক্ষী সমূহ উদ্ধার করে কাজিরঙা CWRC লৈ প্রেরণের সিদ্ধান্ত উপায়ুক্ত গৰাকীৰ। वेटनरी से आप थोड़ा कोऑर्डिनेट कर दीजिए सब लोग, जो शाम को अरेंज एवरीडे फ्रिक्वेंट फॉर द नेक्स्ट थ्री डेज आल्सो आई अरेंज अ व्हीकल, हर दिन जो बर्ड्स है उसको काजिरंगा भेज देते हैं। सो लाइक एटलीस्ट हमारी तरफ से कोशिश होना चाहिए एक बर्ड भी यहाँ से इट शुड नॉट दे। উল্লেখ্য যে বগলির মলমূত্রের পর করোনার সংক্রমণের আশঙ্কা প্রকাশ করে আজব নির্দেশনা জারি করেছিল টংলা পৌরসভায়। টংলা পৌরসভায় কি অসুবিধা পালে নাজানো, তেখেতসকলে আহি বাঁহখিনি কাটি প্রায় 300 বগলি ইয়াত নিধন করেছে। তদন্ত করে এই বিষয়টি আসলে তেখেতসকলে আমাক জবাবদিহি করব লাগে, কারণ এনেকে বন্যপ্রাণী অবুজ এই প্রাণীবিলাক হত্যা করে তেখেতসকলে কি কি করব খুঁজছে। পৌরসভার এনে দায়িত্ব জ্ঞানহীনতার বাবে কাক করা হব চগরিয়া, দোষী বিষয়াক দিয়া হবনে শাস্তি। ওদালগুড়ির পর রিপুঞ্জ নাথ, News18 অসম নর্থ ইস্ট। মরিগাঁওর 9 বছরীয় শিশু ধর্ষণ হত্যাকাণ্ডক লৈ উদ্বিগ্ন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। ভুড়াগাঁওর দুর্ভোগীয়া পরিয়ালটির কাষত উপস্থিত হয়ে অভিযুক্ত শীঘ্রে করায়ত্ত করার আশ্বাস মুখ্যমন্ত্রীগুলির, কিন্তু আরক্ষীর জালত পড়বনে অভিযুক্ত, ন্যায় পাবনে দুর্ভোগীয়া পরিয়ালটে? ভুড়াগাঁওর ঘটনার অপরাধীক শীঘ্রে গ্রেপ্তার করা হব, ঘটনার হব উপযুক্ত তদন্ত। শুক্রবারে পুয়ায় মরিগাঁওর ভুড়াগাঁওত উপস্থিত হয়ে এই আশ্বাস মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। ভুড়াগাঁওর এটি কন্যা শিশুক ছদিনের পূর্বে ধর্ষণ করে হত্যা করার অভিযোগ উত্থাপনের পিছতেই ঘটনাস্থলীত উপস্থিত হয় মুখ্যমন্ত্রীগী। দুর্ভোগীয় পরিয়ালটক সাক্ষাৎ করে দোষীক শীঘ্রে গ্রেপ্তার করার আশ্বাস প্রদানের মুখ্যমন্ত্রী কলে হত্যাকাণ্ডত জড়িতক চিনাক্ত করে গ্রেপ্তার করিবৰ বাবে প্রয়োজনীয় ফরেন্সিক পরীক্ষার ব্যবস্থাও করা হব। ইতিমধ্যে ঘটনাটির তদন্ত অব্যাহত রাখিছে, মরিগাঁও সিভিল হসপিটালত পোস্টমর্টেম করা হয়েছে আর ফরেন্সিক এক্সামিনেশনের কারণে
বিভিন্ন মেটেৰিয়েল ইতিমধ্যে গুৱাহাটীস্থিত ফরেনসিক ল্যাবরেটরিলেকে পঠোৱা হৈছে। মই সকলোকে কৈছো যে জেনে তেনে আমি দোষীক করায়ত্ত কৰিব লাগিব। কিন্তু এই পর্যন্ত মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই অভিযুক্তক। ইপিনে ৰাজ্যত অপৰাধ ৰোধৰ বাবে অসম আৰক্ষীয়ে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ড্ৰাগছ গৰু চিণ্ডিকেটকে ধৰি মানৱ সৰবৰাহকাৰী চক্ৰ সক্ৰিয় হৈ থকা বুলি উল্লেখ কৰি আৰক্ষীয়ে এইসমূহ নিয়ন্ত্ৰণ কৰাৰ বাবে দিনে নিশাই প্ৰচেষ্টা চলাই থকা বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। কেইটামান অপৰাধজনিত কাম সংঘটিত হৈ আছিলে। এটা হ'ল ড্ৰাগছৰ অবাধ প্ৰচলন। ড্ৰাগছৰ লগে লগে কিছুমান সম্পদ, কয়লাই হওক বা আন সম্পদ, গৰু আদিৰ চোৰাং কাৰবাৰ চলি আছিলে। আৰু এটা অসমত ভয়াৱহ ঘটনা চলি আছে, সেইটো হ'ল ট্ৰেফিকিং। বিশেষকৈ আদিবাসী আৰু বাগানৰ ছোৱালীসকলক একাংশ ব্যক্তিয়ে লৈ গৈ বাহিৰত বিক্ৰী কৰি দিয়ে। ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰু ট্ৰেফিকিঙৰ বিৰুদ্ধে অভিযান দুয়োটা অসম আৰক্ষীয়ে অব্যাহত ৰাখি। উল্লেখ্য যে মৰিগাঁৱৰ এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ তদন্ত চলাই আছে যদিও আৰক্ষীয়ে অপৰাধীক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত জিলাখনত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। সহকৰ্মী চিকিৎসকক বলাৎকাৰ কৰি ৰঙাঘৰত সোমাল ডিব্ৰুগড়ৰ চিকিৎসক। খুদ চিকিৎসালয়ৰ ভিতৰতেই সংঘটিত বলাৎকাৰ কাণ্ডই ৰাজ্যজুৰি সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। ডিব্ৰুগড়ত সঞ্জীৱনী হস্পিটেলত জঘন্য ঘটনা। হস্পিটেলতে সুৰাপান কৰোৱাই যুৱতী চিকিৎসকক ধৰ্ষণ। অভিযুক্ত চিকিৎসক নয়নজ্যোতি ডেকাক গ্ৰেপ্তাৰ। সঞ্জীৱনী হস্পিটেলত যোগদান কৰাৰ 10 দিনৰ পাছতেই বহিৰাজ্যৰ এগৰাকী যুৱতী চিকিৎসক ধৰ্ষণৰ বলি হোৱা ঘটনাই সৃষ্টি কৰিছে চাঞ্চল্যৰ। ঘটনাটো নিশাৰ। কোভিড আক্ৰান্তৰ চিকিৎসাৰ দায়িত্বত থকা নয়নজ্যোতি ডেকাই নিশাৰ আহাৰৰ বাবে নিমন্ত্ৰণ জনাইছিল সহকৰ্মীগৰাকীক। চিকিৎসালয়ৰ আৱাসতে খাদ্য গ্ৰহণ কৰাৰ পূৰ্বে সুৰাপান কৰিছিল দুয়ো। সুৰাপান কৰাৰ পাছতেই মহিলা চিকিৎসকগৰাকী অচেতন হৈ পৰাৰ সুযোগ লৈ ডক্টৰ নয়নজ্যোতি ডেকাই ধৰ্ষণ কৰাৰ অভিযোগ ভুক্তভোগীৰ। সুৰাত নিষিদ্ধ দ্ৰব্য মিহলোৱাৰ লগতে ধৰ্ষণৰ অভিযোগত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে অভিযুক্ত চিকিৎসক নয়নজ্যোতি ডেকা। ডক্টৰ এগৰাকীয়ে দিছে, এগৰাকীয়ে এগৰাকী ডক্টৰৰ ওপৰত অভিযোগ আনিছে। সেইটো মতে আমি ৰেজিষ্টাৰ কৰিছোঁ এটা কেছ, ডিব্ৰুগড় পি এছ কেছ নম্বৰ 1224-21 আণ্ডাৰ ছেকশ্যন 328-376। প্লেচ অফ অকাৰেঞ্চ যিটো আছিল ডক্টৰ চেম্বাৰ ৰুমতে হৈছিলে, যিটো ডক্টৰ ৰুমতে। চিকিৎসক নয়নজ্যোতি ডেকাৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 328 আৰু 376 ধাৰাত ৰুজু হৈছে গোচৰ। সেই গোচৰৰ আধাৰতেই আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। ইতিমধ্যে স্বাস্থ্য পৰীক্ষা কৰিছে ভুক্তভোগীৰ লগতে অভিযুক্ত চিকিৎসকজনৰ। Accordingly, a case has been registered and we are investigating. The accused doctor has been arrested and he is in custody. He has been sent for medical examination right now. जो कंप्लेंट उन्होंने किया है, कंप्लेंट में उन्होंने बोला है कि उन्होंने कुछ ड्रिंक्स दिए थे, जो ड्रिंक्स के बाद में वो सेमी कॉन्शियस स्टेट में थी एंड इन दैट स्टेट द एक्ट वाज कमिटेड। किंतु एतियाओ मुख खुला नाय बहिराज्यर पर आही 10 दिन पूर्वे साकुरित चुक दिया भुक्तभोगी चिकित्सक करा किए। किंतु तत्सत्त्वेও এগৰাকী বিবাহিত চিকিৎসকে নিষিদ্ধ দ্ৰব্য মিহলি সুৰাপান কৰোৱাই সতীৰ্থক ধৰ্ষণ কৰা ঘটনাই ডিব্ৰুগড় জিলাত সৃষ্টি কৰিছে চাঞ্চল্যৰ। অবশ্যে বহুতে সমগ্ৰ ঘটনাৰ আঁৰত গোন্ধ পাইছে ৰহস্যৰ। ডিব্ৰুগড়ৰ পৰা ঋষেশ্বৰ বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰাইম টাইম 18। মঙলদৈ অসামৰিক চিকিৎসালয়ত আন এক অথন্তৰ ব্লাড বেংকৰ বেমেজালিৰ পাছত এইবাৰ উঠিছে কৰ্মচাৰীয়ে সদ্যজাত সন্তান সাল সলনি কৰাৰ ভয়ংকৰ অভিযোগ। জন্ম দিলে ল'ৰা, মাকৰ হাতত নাৰ্ছে তুলি দিলে ছোৱালী। পুনৰ বিতৰ্কত মঙলদৈ অসামৰিক চিকিৎসালয়। মঙলবাৰে সন্তান সম্ভৱা পত্নীক মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰাইছিল আজিম আলীয়ে। বুধবাৰে মহিলাগৰাকীয়ে জন্ম দিলে এটি পুত্ৰ সন্তান। পিতৃক সন্তানৰ মুখ দেখুৱাই নথি পত্ৰত চহী লোৱাৰ লগতে চাহ খাবলৈ নাৰ্ছে ল'লে 300 টকা।
কিন্তু বৃহস্পতিবারে দুগ্ধপান করাবলৈ বেবি কেয়ার রুমলৈ যোৱা মাতৃৰ কোলাত নার্সে তুলি দিলে এটি কন্যা সন্তান। পুত্ৰৰ সলনি কন্যা সন্তান দেখি মূৰত হৰক ভাগি পৰিল মাতৃৰ। এই খবৰ পোৱাৰ পাছতে ক্ষোভত ফাটি পৰিল পিতৃ। মোৰ তাৰ পৰা চাইন লৈছে, লৈ ফালি কৈছে প্ৰথম চলি এইটো। মই কৈছোঁ কৈছে ল'ৰা হৈছে, এই চাহ খাবাৰ পইচা দি যাবি, মোক মিঠা কৰিম আমি। সেনেকৈ পইচা দি আহিলোঁ, তাতে নাৰ্চে কৈছে 300 টকা। দিন পিছত গম পাইছোঁ এই ল'ৰাটো ছোৱালী হৈছে। ভুক্তভোগীয়ে লগে লগে কাষ চাপিল চিকিৎসালয় কৰ্তৃপক্ষৰ, কিন্তু অভিযোগ দাখিলৰ পাছতো চিকিৎসালয় কৰ্তৃপক্ষই সন্তান সাল সলনিৰ ঘটনাৰ কোনো তদন্ত নকৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ। গণ্ডগোল হৈছে, এতিয়া ল'ৰা হৈছে, আমিতো ল'ৰাই বিচাৰোঁ, ল'ৰাই দিব লাগিব, বেলেগ তো আৰু একো নহয়। ল'ৰা হৈছে, মই চাইছোঁ, ল'ৰাই দিব লাগিব, চাইন কৰা হৈছে, ইহঁতো দেখা দিছে এইটো তোৰ বাচ্চা। কৰ্তৃপক্ষৰ নিৰৱতাৰ বিপৰীতে জাঙুৰ খাই উঠিছে ভুক্তভোগী পৰিয়াল। ক্ষুব্ধ পৰিয়ালৰ পোনপটীয়া কথা, ল'ৰা জন্ম দিছে যেতিয়া কোলাত ল'ৰা লৈয়ে উভতি যাব ঘৰলৈ। ল'ৰা দিছে, ল'ৰা চাই, ছোৱালীটো নাচা, এখন ল'ৰা দিছে, আমাৰ ল'ৰাই চাই। পুত্ৰ সন্তান জন্ম দিয়া মাতৃৰ কোলাত নাৰ্চে কন্যা সন্তান তুলি দিয়া ঘটনাই পুনৰ বিতৰ্কৰ মাজলৈ ঠেলি দিছে মঙলদৈ অসামৰিক চিকিৎসালয়ক। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18, অসম, নৰ্থ ইষ্ট। এবাৰ ছাগলী মাংস বিক্ৰেতাৰ ওপৰত পৌৰ নিগমৰ হেন চকু। অস্বাস্থ্যকৰ পৰিৱেশত অধিক দামত ছাগলী মাংস বিক্ৰী কৰা দোকানত অভিযান চলাবলৈ সাজু পৌৰ নিগম। 1 জুলাইৰ পৰা পঞ্জীয়নভুক্ত বেপাৰীয়ে মাংসৰ দাম লিখি ৰখাটো বাধ্যতামূলক কৰিলে পৌৰ নিগমে। মহানগৰীৰ ছাগলী মাংস বিপণী হেন চকু পৌৰ নিগমৰ। ছাগলী মাংস বিপণীত চলিল GMCৰ অভিযান। অধিক দামত বিক্ৰী ছাগলীৰ মাংস। মহানগৰীত সান্ধ্য আইনৰ সুযোগ লৈ গুৱাহাটীৰ ছাগলী মাংস বিক্ৰেতাই চৰকাৰী দৰতকৈ অধিক দামত বিক্ৰী কৰি আহিছিল ছাগলীৰ মাংস। অধিক মুনাফা লাভৰ আশাত চৰকাৰে বান্ধি দিয়া দৰতকৈ 100-200 টকা অধিক দৰত একাংশ বিক্ৰী কৰি আহিছিল ছাগলী মাংস। চৰকাৰী অনুজ্ঞাপত্ৰ থকা মহানগৰীৰ 174খন ছাগলী মাংস বিপণীত একাংশই চৰকাৰী নিৰ্দেশনাক ভৰিৰে মোহাৰি মই মতালিৰে চলাই গৈছিল ব্যৱসায়। মহানগৰবাসীৰ বাৰম্বাৰ অভিযোগৰ ভিত্তিত শুক্ৰবাৰে পুৱাই গণেশগুৰিৰ পৰা ঘোঁৰামৰালৈ থকা ছাগলী মাংস বিপণীত এনেদৰে চলিল GMCৰ অভিযান। গণেশগুৰিৰ পৰা ঘোঁৰামৰালৈ চলোৱা এই অভিযানৰ সময়ত প্ৰায়বোৰ ছাগলী মাংসৰ বিপণীতে দেখা গ'ল বিসংগতি। বিসংগতি থকা ব্যৱসায়ীৰ ওপৰত জৰিমনা বিহিলে GMCয়ে। ঘোঁৰামৰাত থকা এই বিপণীখনত আকৌ চৰকাৰী মোহৰ থকা ছাগলীৰ বিপৰীতে অত্যাধিক দৰত বিক্ৰী কৰি আহিছিল ছাগলীৰ মাংস। অঞ্চলবাসীৰ বাৰম্বাৰ অভিযোগৰ পিছতে শুকুৰবাৰে পুৱা বিপণীখনত চলোৱা অভিযানত পোহৰলৈ আহে ব্যৱসায়িক প্ৰতিষ্ঠানত চলি অহা বিসংগতি। লগে লগে GMCয়ে সিল কৰিলে ব্যৱসায়িক প্ৰতিষ্ঠানখন। নিজৰ ময় মতালিৰে যাতে ছাগলী মাংসৰ বিক্ৰেতাই মাংস বিক্ৰী কৰিব নোৱাৰে তাৰ বাবে 1 জুলাইৰ পৰা কেতবোৰ নতুন নিৰ্দেশনা মানিব লাগিব ছাগলী মাংস বিক্ৰেতাসকলে। তেওঁলোকৰ নিজৰ ইচ্ছামতে তেওঁলোকে ইয়াতে দোকানতে থাকি পেলাই বিক্ৰী কৰি আছে, আৰু আমাৰ গ্ৰাহকৰ সেইবিলাক ওপৰত নজৰ নাৰাখে, এইটো কিনি খাই আছে। এতিয়া কথা হ'ল, যিহেতুকে আমি পইচা দি আমি ভাল বস্তু খাব লাগে, স্বাস্থ্যসন্মত মাংস। এতিয়া ইয়াতে তেওঁলোকে যেতিয়া কাটি মাংস বিক্ৰী কৰে, সেইবিলাক স্বাস্থ্যসন্মত নহয়, বহুত বেমাৰৰ বীজাণু আছে যিবিলাকে আপোনাৰ স্বাস্থ্য আমাৰ স্বাস্থ্য ক্ষতি কৰে। ছাগলী মাংস বিপণীসমূহত GMCয়ে চলোৱা এই অভিযান নিশ্চয় প্ৰশংসনীয়। পিছে এই অভিযানে ছাগলী মাংস বিক্ৰেতাসকলক নাকি লগাব পাৰিবনে? ভাস্কৰ জ্যোতি হাজৰিকা, ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। মেগা ভেকচিনেশ্যন ড্ৰাইভ চলি থাকোঁতে এপালি ভেকচিনৰ বাবে শিলচৰত হাহাকাৰ। ঘণ্টাৰ পাছত ঘণ্টা শাৰী পাতি থকাৰ পাছতো ভেকচিন নাপাই উত্তেজিত হৈ পৰিল শিলচৰৰ সহলোক। ক্ষুব্ধ ৰাইজে অৱৰোধ কৰিলে শিলচৰৰ ৰাজপথ। ৰাইজৰ অৱৰোধত অচল হৈ পৰিল শিলচৰৰ ৰাজপথ। সৃষ্টি হ'ল তীব্ৰ যানজঁটৰ। ৰাজপথত শ শ বাহন আবদ্ধ হোৱাৰ পাছতেই ঘটনাস্থলীত উপস্থিত হৈ লাঠিচালনা কৰিলে আৰক্ষীয়ে।
শিলচর টিটি কলেজত ভ্যাকসিন নাপায় ক্ষুব্ধ হয়ে পড়া লোকক আরক্ষী লাঠিচালনা করা ঘটনায় সৃষ্টি করেছে প্রতিক্রিয়ার। 45 দিনের ভিতরতে রাজ্যের প্রতিজন লোকে ভ্যাকসিন লাভ করব বলে স্বাস্থ্যমন্ত্রী দাবি করার সময়তে ভ্যাকসিনের নাতনিত ক্ষুব্ধ হয়ে পড়েছে শিলচর রাইজ। বহু লোকর আবেদনের ভিত্তিত স্বাস্থ্য বিভাগে ভ্যাকসিন লোবলে শুক্রবারে নির্দিষ্ট করে দিয়েছিল টিটি কলেজ, কিন্তু তারপরও ভ্যাকসিন নাপালে রাইজে। যি সময়ত ভ্যাকসিন নাপালে সরকারি কর্মচারীর দরমহা কর্তন করার হুঙ্কার দিছে সরকারে, সেই সময়ত পর্যাপ্ত ভ্যাকসিনের যোগান নথকা ঘটনাত হাহাকার লাগিছে সরকারি কর্মচারী। মঙ্গলবার আইছি 8টার সময় ভ্যাকসিন নাই, আইছি কইছে যে অনলাইন হইতো খালি, কালকে আইছি, কালকে আই হলো 2টার সময় থেকে ঘুরিয়ে কইছে ভ্যাকসিন নাই, আজকে কইছে যে আইছটা ভ্যাকসিন আছে সবকে দেওয়া হইব, কিন্তু আজকে এই 4টার সময় ইয়া বইছি, এখন 9টা সাড়ে 9টা 10টার সময় তারা কয় যে আজকে ভ্যাকসিন নাই। কোন সেন্টারে লিখিয়া দেওয়া হোক যে 200-300 মানুষের উপরে দেওয়া যাইতো না, এরকম একটা কথা যে রোজ 4টার সময়